প্রায় এবছর হবলৈ গৈ আছে রাশিয়া ইউক্রেনের মাজত আজিও যুদ্ধ চলি আছে আর ইয়ার মাজতেই ডনবাসত রাশিয়ায় ব্যবহার করেছে এবিধ নতুন অস্ত্র নিষিদ্ধ ফসফরাস বোমারে ইউক্রেনিয়ান সেনার উপর রাশিয়ার ভয়াবহ আক্রমণ প্রথমতে কেটামান দৃশ্য চাওক ডনবাসর আকাশত এইদরে উজলি উঠিছে জুই ফিরিঙতি সদৃশ এবিধ সামগ্রী আকাশ মার্গৰ পৰা ক্রমান্বয়ে তললৈ এই ফিরিঙতি নামি আহিছে লাহে লাহে অহা ফিরিঙতি ক্রমান্বয়ে পৰি গৈছে ভূমিখণ্ডত আৰু তাৰ পাছত এই অঞ্চলটোত জ্বলি উঠিছে এই দৃশ্য দেখাৰ পিছত এয়া কোনো শক্তিশালী অস্ত্র বুলি আপুনি নাভাবিব পাৰে কিন্তু এয়া হৈছে নিষিদ্ধ ফসফরাস বোমা এই ফসফরাস বোমা অতিকৈ ভয়ঙ্কর যিটো অঞ্চলত এই বোমা পেলোৱা হয় সেই অঞ্চলৰ অক্সিজেন নিমিষতে নাইকিয়া হয় আৰু লোকসকলে উশাহ নাপায় মৃত্যুমুখত পৰে কাৰোবাৰ যদি গাত এই ফসফরাস বোমা পৰে এক ছেকেণ্ডৰ ব্যৱধানত মাংসপিণ্ড গলি যায় কেৱল ইমানেই নহয় এই ফসফরাস বোমাই লোহা পৰ্যন্ত নিমিষতে গলাই দিব পাৰে উল্লেখযোগ্য যে যুদ্ধক্ষেত্ৰত এই ফসফরাস বোমা ব্যৱহাৰৰ ক্ষেত্ৰত নিষেধাজ্ঞা আছে কিন্তু ইয়াৰ পাছতো পুতিনৰ সেনাই ইউক্রেনিয়ান সেনাৰ ওপৰত নিষিদ্ধ ফসফরাস বোমা ব্যৱহাৰ কৰিছে দিনে নিশাই ডনবাসত ফসফরাস বোমাৰে আক্ৰমণ চলিছে আৰু তাৰেই এই দৃশ্যাংশ উপায়ন্তৰ হৈ ইউক্রেনিয়ান সেনা থমকি ৰবলগীয়া হৈছে আমেৰিকাৰ পশ্চিমীয়া দেশৰ সহায়ত ইউক্রেনে ৰাছিয়াৰ ওপৰত আক্ৰমণ কৰি আছে কিন্তু ৰাছিয়াই সদায় ব্যৱহাৰ কৰিছে এবিধৰ পিছত আন এবিধ নতুন অস্ত্ৰ আৰু ৰাছিয়াৰ এই ফসফরাস বোমা এতিয়া কাল হৈ পৰিছে ইউক্রেনৰ বাবে ব্যুৰো ৰিপৰ্ট টাইমিং